নমস্কাৰ সকলোকে, এটা নতুন ভিডিঅ'লৈ স্বাগতম। বাঘে হৰিণা চিকাৰ কৰা দেখিছেনে? হৰিণাটোৱে কিন্তু বাঘতকৈ বেছি স্পীডত দৌৰিব পাৰে। হৰিণাই প্ৰতি ঘণ্টাত 80 কিলোমিটাৰ স্পীডত দৌৰিব পাৰে, কিন্তু এটা বাঘে মাত্ৰ 60-70 কিলোমিটাৰ স্পীডতহে দৌৰিব পাৰে। ইয়াৰ পাছতো কিন্তু সেই বাঘটোৱে হৰিণাটোক চিকাৰ কৰিব সক্ষম হয়। ইয়াৰ কাৰণ কি জানেনে? ইয়াৰ কাৰণ এটাই, ইয়াৰ কাৰণটো হ'ল হৰিণাটোৱে বাঘটোক দেখাৰ লগে লগে ভয় খায়, আৰু ভয় খোৱাৰ কাৰণে সি 100% দিব নোৱাৰে। দ্বিতীয় কথাটো হ'ল, হৰিণাটো যেতিয়া বাঘৰ পৰা বাচিবৰ কাৰণে পলাই দৌৰে, দৌৰি থকাৰ সময়ত সি বাৰে বাৰে বাঘটোলৈ ঘূৰি চায়, বাৰে বাৰে পিছলৈ ঘূৰি চায়, বাঘটো আহি ক'ত পালেহি। আৰু সেইকাৰণে হৰিণাটোৱে 100% দিব নোৱাৰে, তাৰ স্পীড 80 কিলোমিটাৰ হৈ নুঠে। ইয়াৰ কাৰণে বাঘটোৱে তাক চিকাৰ কৰিব পাৰে। বাঘটোৱে কিন্তু যেতিয়া হৰিণাটো দেখা পায়, সি ভয় নকৰে, পিছলৈও ঘূৰি নাচায়, তাৰ লক্ষ্য মাত্ৰ এটাই থাকে, হৰিণাটোক চিকাৰ কৰা। আৰু সি চিকাৰটোকে চাই, চিকাৰটো ধৰিবৰ কাৰণে নিজৰ ভিতৰৰ 100% শক্তি আৰু এনাৰ্জি দিয়ে, যাৰ কাৰণে বাঘটোৱে হৰিণাটোক মাটিত বগৰাই দিব সক্ষম হয়। আমাৰ জীৱনতো এনেকুৱাই হয়। আমি জীৱনত যেতিয়া এটা লক্ষ্য স্থিৰ কৰোঁ, লক্ষ্য প্ৰাপ্তিৰ কাৰণে কামবোৰ কৰি আগবাঢ়ো, কষ্টবোৰ কৰি গৈ থাকোঁ, আমাক পিছফালৰ পৰা বিভিন্নজন মানুহে বিভিন্ন কথা কয়। বিভিন্নজনে আহি কয় এইটো তোৰ দ্বাৰা নহ'ব, বিভিন্নজনে আমাক সমালোচনা কৰে, বিভিন্নজনে আমাৰ কামবোৰক মজাক বনাই দিয়ে। তেতিয়া আমি ভয় খাওঁ আৰু বাৰে বাৰে পিছলৈ ঘূৰি চাওঁ, বাৰে বাৰে পিছৰ মানুহবোৰক চাওঁ, কোনে কি কৈ আছে এইবোৰ চাওঁ, ইয়াত সময় নষ্ট কৰোঁ আৰু লক্ষ্য প্ৰাপ্তিৰ কাৰণে কৰি যোৱা কষ্টবোৰ, কামবোৰ কমাই দিওঁ, স্পীডবোৰ কমাই দিওঁ, যাৰ কাৰণে আমি লক্ষ্যত উপনীত নহওঁ। জীৱনত যদি লক্ষ্যত উপনীত হ'ব বিচাৰিছে, হৰিণাটোৰ দৰে ভয়াতুৰ নহ'ব, বাৰে বাৰে পিছলৈ ঘূৰি নাচাব, পিছৰ পৰা কোনে সমালোচনা কৰি আছে, কোনে কি কৈ আছে সেইবোৰ ভাবি সময় নষ্ট নকৰিব, বাঘটোৰ নিচিনাকৈ অকল চিকাৰটোকে দেখক, বাঘটোৰ নিচিনাকৈ অকল লক্ষ্যটো চাওক। হাজাৰজন মানুহে 1000টা কথা ক'বই, ইয়াক চাই যদি আপুনি সময় নষ্ট কৰে, কেতিয়াও লক্ষ্যত উপনীত নহয়। যদি লক্ষ্যত উপনীত হ'ব বিচাৰে, তেতিয়াহ'লে লক্ষ্যটোৰ ফ'কাছ ৰাখক আৰু লক্ষ্যটোৰ পাছতে দৌৰক। কোনে কি কৈ আছে, ক'ত কি হৈ আছে সকলো বাদ দিয়ক, লক্ষ্যত উপনীত হোৱাৰ পাছত আজি পিছৰ পৰা যি আপোনাক সমালোচনা কৰি আছে, সন্মুখৰ পৰা আপোনাক চাপৰি বজাব। সেইকাৰণে নিজৰ লক্ষ্যত ফ'কাছ ৰাখক, কষ্ট কৰক, নতুন নতুন কথা শিকক। হৰিণাটোৰ দৰে ভয়াতুৰ নহ'ব, ভয় আৰু সন্দেহে মানুহক সদায় লক্ষ্যত উপনীত হোৱাত বাধা জন্মায়। যদি আপুনি লক্ষ্যত উপনীত হ'ব বিচাৰিছে, ভয় দূৰ কৰক, সাহসেৰে আগবাঢ়ক, কষ্ট কৰিব প্ৰস্তুত থাকক, নিজৰ ওপৰত বিশ্বাস ৰাখক, সেইদিনাই আপুনি লক্ষ্যত উপনীত হ'ব। সেইকাৰণে হৰিণাটোৰ নিচিনাকৈ ভয়াতুৰ নহ'ব, পিছৰ মানুহবোৰক চাই সময়ো নষ্ট নকৰিব, বাঘৰ নিচিনাকৈ লক্ষ্য স্থিৰ কৰক আৰু সেই লক্ষ্য প্ৰাপ্তিৰ কাৰণে দিনে ৰাতিয়ে কষ্ট কৰক, আপুনিয়েই জীৱনৰ যুদ্ধত উন্নতি কৰিব। অনুৰোধ এটাই, আনৰ কথা নুশুনিবা, আপোনাৰ জীৱন, আপুনি উন্নতি কৰিলে আপোনাৰ সুখ হ'ব আৰু কষ্টত থাকিলেও আপোনাৰে দুখ হ'ব। আপোনাক সমালোচনা কৰা, ভালকৈ কোৱা, বেয়াকৈ কোৱা মানুহবোৰৰ কোনো মতলব নাই আপুনি কি কৰি আছে। সেইকাৰণে আনৰ কথা শুনি পিছলৈ ঘূৰি ঘূৰি চাই থমকি নৰ'ব। জীৱনটো বহুত সুন্দৰ, এখোজ এখোজকৈ আগবাঢ়ক, সাহসেৰে আগবাঢ়ক, আপুনিয়েই উন্নতি কৰিব।